নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল কাংকানা ছেল্ফ ফৰামলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন বিষয়লৈ আহিছোঁ আৰু সেইটো হ'ল যে হেয়াৰ ফল। হয়, আমাৰ সকলোৰে কমন টপিক হ'ল হেয়াৰ ফল। আমাৰ ছোৱালীবিলাকৰ হয়তো অলপ বেছি টেনশ্যন হয় যে বহুত চিন্তা থাকে যে ইমান চুলি সৰিছে, কিয় সৰিছে, কি কথা। কিন্তু চুলি সৰা এনেকুৱা নহয় যে অকল আমাৰ স্কাল্পত কিবা প্ৰব্লেম আছে বা আমাৰ হেয়াৰৰ কোৱালিটি ভাল নহয়, তেনেকুৱা একো কথা নাই। আমাৰ মেইন কথাটো হ'ল যে আমাৰ খাদ্য সম্ভাৰৰ লগতো বহুতখিনি জড়িত, আৰু লগতে আমি যদি আমাৰ এনজাইটি থাকে, বেছিকৈ ষ্ট্ৰেছ থাকে, বা ধৰক আমাৰ ইটিং হেবিটবোৰ ভাল নহয়, যেনেদৰে আমি বহুত বাহিৰত খাওঁ, ময়ো খাওঁ, আপুনিও খায়, আৰু সেইটো কণ্ট্ৰল কৰাটো খুবেই জৰুৰী। কাৰণ যদিহে আমি নিজৰ হেল্থৰ কোৱালিটি ভাল কৰিব বিচাৰোঁ বা আমাৰ চুলিৰ কোৱালিটি ভাল কৰিব বিচাৰোঁ, তেন্তে আমি যিবোৰ আমাৰ ইটিং হেবিটছ আছে সেইবোৰ কিছুমান চেঞ্জ কৰিব লাগিব। আৰু লগতে এইটো কথা যে ভিটামিন B12, ফলেট, তাৰপিছত বায়'টিন, এইবোৰৰ অভাৱত, মানে মেইনলি ভিটামিনৰ অভাৱত আমাৰ চুলি সৰাৰ মাত্ৰাটো খুবেই বেছি। আৰু সেয়েহে এটা আয়ুৰ্বেদিক মতে খুব ধুনীয়া এটা উপায় আছে, আৰু সেইটো হ'ল যে এল'ভেৰা, যিটো আমাৰ ঘৰৰ চাগে সকলোৰে তাত আছে, আমি ফ্লেটত থাকিলেও সেইটো আমি লগাব পাৰোঁ, ঘৰত থাকিলেও আমি ৰুব পাৰোঁ। তো এল'ভেৰাৰ যিটো মাজৰ আমাৰ মেইন বস্তুখিনি আছে, এল'ভেৰাটো উলিয়াই লৈ পেলাই স্কাল্পত আমি 45 মিনিটছৰ পৰা 1 আৱাৰলৈকে আমি ৰাখিব পাৰোঁ, আৰু ৰাখি পেলাই অলপমান ঠাণ্ডা পানী বা কুহুমীয়া গৰম পানী দি আপুনি মূৰটো ধুই দিব পাৰে। তেনেকৈ যদি আমি অল্টাৰনেট ডেজত কৰোঁ, মানে আজি চাপ'জ সোমবাৰে আপুনি কৰিছে, আকৌ বুধবাৰে কৰিব, আকৌ শুক্ৰবাৰে কৰিব, ঠিক তেনেকৈ কৰিলে যদি এমাহমানলৈকে আমি কৰোঁ, হয়তো আমি অলপমান চেঞ্জেছ দেখিবলৈ পাম। আৰু যদিহে আপোনালোকে ট্ৰাই কৰে, তেন্তে মোক কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু যদি কিবা ভাল চেঞ্জেছ পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। মই ভাল ভাল হেল্থ ৰিলেটেড ইনফৰমেশ্যন কিছুমান দিওঁ, যদিহে ভাল পায় তেন্তে কাইণ্ডলি শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ ফৰ ৱাচিং।